নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডি এল ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ' লৈ বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকলৈ লৈ আহিছোঁ ই শ্ৰম কাৰ্ড থকা ব্যক্তিসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ ই শ্ৰম কাৰ্ডৰ টকা আপুনি পালেনে নাই সেই বিষয়ে আজি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইভ ডেল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেলাইকনটো প্ৰেছ কৰক বেলাইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত নটিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব তো বন্ধু বান্ধৱীসকল বল পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল আজি আমাৰ ভিডিঅ'টো হৈছে যে ই শ্ৰম কাৰ্ড থকা ব্যক্তিসকলে যিসকলে ই শ্ৰম কাৰ্ড বনাইছে সেইসকলে টকা পাইছেনে নাই সেই বিষয়ে আমি আলোচনা কৰিম বন্ধু বান্ধৱীসকল এতিয়া কোনে কোনে টকাটো পাব আৰু কোনে কোনে নাপাব সেই বিষয়েও আমি আপোনালোকক অৱগত কৰাম বন্ধু বান্ধৱীসকল আপোনালোকে স্ক্ৰীণত দেখা পাইছে এটা মেছেজ সেই মেছেজটো মই পঢ়ি দি আছোঁ অসাংগঠনিক ক্ষেত্ৰমে কাম কৰনেৱালা মানে যিসকল ব্যক্তি অসাংগঠনিক হেৰিত কাম কৰে তেখেতসকলে পাব উম্ৰ ছিক্সটিন চে ফিফটি নাইন ছাল মানে ষোল্লৰ পৰা ঊনষাঠিৰ ভিতৰত বয়স হ'ব লাগিব সেইসকলে পাব ইনকাম টেক্স না দে তাহো মানে যিসকলে ইনকাম টেক্স নিদিয়ে সেইসকলে পাব আৰু যিসকলে আবেদনকৰ্তা ই পি এফ অ' আৰু ই এছ আই চি কা সদস্য নাই হোৱা চাহি মানে এই দুয়োটা বেংকত যিসকলৰ একাউণ্ট আছে সেইসকলে নাপাব আৰু বন্ধু বান্ধৱীসকল আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ মই দিবলৈ আহিছোঁ খবৰটো হৈছে যে ই শ্ৰম কাৰ্ডৰ বিষয়ে বিভিন্ন ধৰণৰ কথা বতৰা ওলাই আছে যে ই শ্ৰম কাৰ্ডৰ টকাটো কোনে পাইছে কোনে পোৱা নাই কিন্তু আপোনালোকক আজি মই স্পষ্ট কৰি দিব বিচাৰিছোঁ যে এতিয়ালৈকে অসম চৰকাৰে কিন্তু ই শ্ৰম কাৰ্ডত এটকাও দিয়া নাই কোনো ধৰণৰ ঘোষণাও কৰা নাই হয়তো ভৱিষ্যতে দুই চাৰি মাহ পিছত অসম চৰকাৰে ঘোষণা কৰিব পাৰে ই শ্ৰম কাৰ্ডৰ টকাটো কোনে কোনে পাব আৰু কোনে কোনে নাপাব তো যিসকলে কাৰ্ড বনাইছে সেইসকলৰ বাবে ভাল খবৰ যদি ভৱিষ্যতে দিয়ে তেতিয়াহ'লে সিহঁতে পাব আৰু যিসকলে বনোৱা নাই এতিয়াও বনাব পাৰিব ই শ্ৰম কাৰ্ডখন আপোনালোকে বনাই ৰাখক আৰু যিসকলে বনাইছে আৰু ঘৰ দৰকৈ বনাই দিছে কিন্তু একাউণ্ট নম্বৰটো ভুল দিছে বা মোবাইল নম্বৰটো ভুল দিছে এনেধৰণৰ বিভিন্ন ধৰণৰ ভুল হ'ব পাৰে গতিকে আপোনালোকে এতিয়াও শুদৰণি কৰিব পাৰিব আপোনালোকে এই শ্ৰম কাৰ্ডখন আপডেট কৰিব পাৰিব কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আপোনালোকে যি ভুল হৈছে আপোনাৰ সেই ভুলটো শুদৰণি কৰিব পাৰিব ই শ্ৰম কাৰ্ড অনলাইন যোগে যদি নোৱাৰে তেতিয়াহ'লে কোনোবা কম্পিউটাৰ যোগে নিজে নোৱাৰে তেতিয়াহ'লে কোনোবা কম্পিউটাৰ দোকান বা চি এছ চি চেণ্টাৰ বা জনা শুনা মানুহ এজনক আপুনি দেখুৱাই দিব আপোনাৰ ভুলটো ক্ষুদ্ধ কৰি দিব আৰু যদি কাৰোবাৰ একাউণ্ট নাম্বাৰ যিটো দিছিলে সেই একাউণ্ট নাম্বাৰটো ক্ল'জ হৈ গৈছে বা বন্ধ হৈ গৈছে বা কে ৱাই চি লাগি গৈছে বা আধাৰ কাৰ্ডৰ লগত লিংক কৰা নাই তাৰপিছত মোবাইল নম্বৰৰ লগত একাউণ্ট নম্বৰৰ লিংক নাই সেই বস্তুখিনি আপোনালোকে ঠিক কৰি লওক যদি লিংক নাথাকে আধাৰ কাৰ্ডৰ লগত একাউণ্টৰ লিংকটো কৰাই দিব যদি মোবাইল নম্বৰৰ লিংক নাথাকে তেতিয়াহ'লে মোবাইল নম্বৰ মোবাইল নম্বৰটোও লিংক কৰাই দিব তো বন্ধু বান্ধৱীসকল যাতে কোনো ধৰণৰ সমস্যা নহয় আপোনালোকৰ যেতিয়া চৰকাৰে ঘোষণা কৰিব যে ই শ্ৰম কাৰ্ডৰ হিতাধিকাৰীসকলৰ একাউণ্টত এহেজাৰকৈ টকা দিয়া হ'ব বা দুহেজাৰকৈ টকা দিয়া হ'ব আৰু আপোনাৰ যদি কোনো ধৰণৰ প্ৰব্লেম নাথাকে তেতিয়াহ'লে আপোনাৰ ধুনীয়াকৈ আপোনাৰ একাউণ্টত টকাখিনি সোমাই যাব আৰু যদি কিবা অসুবিধা হয় তেতিয়াহ'লে টকাটো নোসোমাব গতিকে চৰকাৰে ঘোষণা কৰাৰ আগতে আগতে আপোনালোকে আপোনালোকৰ বস্তুখিনি ঠিক কৰি লওক ত' বন্ধু বান্ধৱীসকল এনেকুৱা বিভিন্ন ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ঘণ্টা পদ্ম ট্ৰিপি দিয়ক নটিফিকেশ্যন পোৱাৰ বাবে তো আজিলৈ ইমানেই থেংক ইউ বাই বাই লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে